হেল্ল' এৰিৱান ৱেলকাম বেক টু আনডাৰ ভিডিঅ' আই হপ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে বহুখিনি বস্তু গম পাব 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 পাবা ৰিগাৰ্ডিং টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ বি এছ চি মেডিকেল টে বি এছ চি নাৰ্ছিং এক্সামিনেশ্যন আণ্ডাৰ এছ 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 চ' আজিৰ ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ বি এছ চি নাৰ্ছিঙৰ বাবে ইন ডেপথ ইনফৰমেশ্যন জনাম যিহেতু মৰ্ণিং টাইমত এটা ভিডিঅ' দিছিলোঁ যিটো ভিডিঅ'ত বি এছ চি নাৰ্ছিঙৰ বিষয়ে অৱগত কৰাইছিলোঁ য'ত অনলাইন এপ্লাই ষ্টাৰ্টিং ডেট এণ্ডিং ডেট একজাম ডেট বা এডমিট কাৰ্ড ওলোৱা ডেট সেইখিনিৰ বিষয়ে কৈছিলোঁ চ' আজি কিছু সময় পূৰ্বে আৰু এখন নতুনকৈ নটিফিকেশ্যন আহিছে যিখন ন'টিছত তোমালোকৰ লাইক এক্সামিনেশ্যন কেতিয়া ষ্টাৰ্ট বা এক্সামিনেশ্যনত তোমালোকে চিলেবাছ কি থাকিব মাৰ্কিং পেটাৰ্ণ কি থাকিব চেঞ্জ হৈছে নেকি চিলেবাছ বা এনেকুৱা ধৰণৰ বিভিন্ন বস্তু আছে চ' এই যিখন ন'টিছ আছে এই ন'টিছখন ট'টেল চাৰিটা বেজৰ হয় আৰু দুটা তোমালোকৰ বাবে গুড নিউজ আছে সেই গুড নিউজ দুটা এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চালে তোমালোকে ভালদৰে বুজি পাবা ছ' মেক্সৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ যাবা যাতে তোমালোকে গোটেইখিনি বস্তু ডিটেইলি বুজি পোৱা বা ভালদৰে বুজি পোৱা আৰু এই ভিডিঅ'টো চোৱাৰ পিছত যদিও তোমালোকৰ কাৰোবাৰ আৰু কিবা ডাউট আছে যেন এটা কাম কৰিব কমেণ্ট চেকশ্যনতকৈ কমেণ্ট কৰিবা আমি ট্ৰাই কৰিম যে কমেণ্ট তোমালোকৰ কমেণ্টবোৰৰ ৰিপ্লাই দিবলৈ চ' এইখিনি চ' ইয়াতে পোনপ্ৰথমতে চোৱা এডুকেশ্যনেল ন'টিফিকেশ্যন ইয়াতে চোৱা এণ্ট্ৰেন্স একজামিনেশ্যন ফৰ এডমিশ্যন ইন টু বি এছ চি নাৰ্ছিং কলেজ ইন ব'ড দ্য গভাৰ্মেণ্ট এণ্ড প্ৰাইভেট ইনষ্টিটিউচন আছাম ফৰ দ্য ছিজন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এইখিনিৰ কথা মই মৰ্ণিং ভিডিঅ'টোত কৈছিলোঁ আজি এতিয়া আৰু অযথা এইখিনি বস্তু তোমালোকক নকওঁ কাৰণ তোমালোকেও এই বস্তুখিনি মৰ্ণিং শুনি যায় আৰু এতিয়া বেকাৰ শুনা ইম্পৰ্টেণ্ট নহয় ইমান এটা জাষ্ট মই তোমালোকক মেইন মেইন ইম্পৰ্টেণ্ট পইণ্টখিনি কৈ দিওঁ চাবা একজাম যিটো ডেট আছে অৰ্থাৎ দুহেজাৰ চৌব্বিছ বৰ্ষৰ যিটো বি এছ চি নাৰ্ছিঙৰ একজাম আছে ষ্টেট গভাৰ্মেণ্টে কণ্ডাক্ট কৰা সেই একজামটো দুহেজাৰ চৌব্বিছ বৰ্ষৰ জুন মাহৰ ন তাৰিখে হ'ব আৰু যিটো এই এক্সাম ক'বৰ বাবে তোমালোকে আবেদন কৰিব লাগিব অসমীয়াত আবেদন ইংৰাজীৰ এপ্লিকেশ্যন চ' যিটো এপ্লিকেশ্যন প্ৰচেছ ষ্টাৰ্ট হ'ব সেইটো দুহেজাৰ চৌব্বিছ বৰ্ষৰ মে' মাহৰ ন তাৰিখৰ পৰা হ'ব আপ টু মে' মাহৰে চৌবিছ তাৰিখলৈ মাজত মাত্ৰ পোন্ধৰ দিন টাইম পাবা এই পোন্ধৰ দিনৰ ভিতৰত তোমালোকে অনলাইন এপ্লিকেশ্যনটো কৰিব লাগিব আৰু এট দ্য টাইম অফ এপ্লিকেশ্যন তোমালোকে এটা নন ৰিফাণ্ডেবল ফি পে'মেণ্ট কৰিব লাগিব যিটো তোমালোকে অনলাইনে পে'মেণ্ট কৰিব লাগিব অফলাইন পে'মেণ্ট কৰিব নালাগে বহুতে লাষ্ট ভিডিঅ'ত হৈ আছিল যে অফলাইন পে'মেণ্ট কৰিব লাগিব নেকি অফলাইন পে'মেণ্ট কৰিব নালাগে অনলাইনে পে'মেণ্ট কৰিব লাগিব ক'ত কেনেকুৱা ধৰণে কৰিব লাগিব সেইখিনি ডিটেইলি নেক্সট এটা ডিটেইল ভিডিঅ' আহিব যিটো ভিডিঅ'ত এই চেইম প্ৰচেছখিনি তোমালোকক কৈ দিয়া যাব ছ' এইখিনি আছিল আপ তোমালোকে এতিয়ালৈ একজাম ডেট কেতিয়া হ'ব সেইটো গম পালা এক্সাম জুন মাহৰ ন তাৰিখে হ'ব দুহেজাৰ চৌব্বিছ বৰ্ষৰ অনলাইন এপ্লাই মে' মাহৰ ন তাৰিখৰ পৰা আপ টু চৌবিছ তাৰিখলৈ হ'ব মে' মাহৰে ছ' এইখিনিয়ে আছিল আৰু বাকী ধৰি লোৱা বাকী বস্তু যিখিনি ক'ব লগা আছিল সেইখিনি আমি মৰ্ণিঙৰ ভিডিঅ'টোত ডিছকাশ্যন কৰিছোঁৱেই চ' এতিয়া আমি নেক্সট পেজলৈ যাম চ' এইটো হ'ল ছেকেণ্ড পেজ এই পেজটোত তোমালোকে চাব পাৰা ডিটেইলছ অফ এণ্ট্ৰেন্স এক্সামিনেশ্যন ফৰ চিলেকশ্যন অফ কেণ্ডিডেট ফৰ এডমিশ্যন ইন টু বি এছ চি নাৰ্ছিং কলেজ ইন দ্য বৰ্ড ইন ইন ব'থ দ্য গভাৰ্মেণ্ট এণ্ড প্ৰাইভেট ইনষ্টিটিউচন অফ আছাম ফৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চ' দুহেজাৰ চৌব্বিছ চেজনৰ বাবে ইয়াতে তোমালোকৰ চিলেবাছৰ কথা আছে বা তোমালোকৰ মাৰ্কিং পেটাৰ্ণ কেনেকুৱা টাইপৰ আহে কি আহে সেইখিনি বস্তু দিয়া আছে চ' ফাৰ্ষ্টলি তোমালোকে চাবা এইবাৰ তোমালোকৰ এক্সামিনেশ্যনৰ টাইমিটো চেঞ্জ হৈছে একৰ্ডিং টু লাষ্ট ইয়াৰ একজামিনেশ্যনৰ টাইমিং টেনৰ পৰা টুৱেলভলৈ আছিল অৰ্থাৎ দহ বজাৰ পৰা বাৰ বজালৈ মই এইটো বস্তু ভালদৰে জানো দটাৰ পৰা বাৰটালৈ আছিল তোমালোকে লাষ্ট ইয়াৰৰ ন'টিছখন চালে গম পাবা যদিহে কোনোবা লাষ্ট ইয়াৰ একজাম দিছিলে গম পাবা বাট এইবাৰ টাইমিংটো চেঞ্জ কৰিছে এঘণ্টা বিচৰাইছে ইলেভেন এ এমৰ পৰা আপ টু ওৱান পি এমলৈ তোমালোকৰ বি এছ চিন আৰ চিঙৰ এক্সাম হ'ব নেক্সট আছে তোমালোকৰ এনেই পেপাৰ থাকিব অৰ্থাৎ ছিংগল পেপাৰ এখন থাকিব সেই পেপাৰখনত এশটা কুৱেশ্যন থাকিব এশটা কুৱেশ্যনৰ ভিতৰত তোমালোকৰ তাতে ছাবজেক্ট থাকিব ফিজিক্স কেমেষ্ট্ৰী বায়লজি এণ্ড ইংলিছ এম চি কিউ টাইপৰ কুৱেশ্যন থাকিব নেক্সট আহিব কুৱেশ্যন উইল বি অফ এইচ এছ টেন প্লাছ টু চাইন্স ষ্টেণ্ডাৰ্ড অৰ্থাৎ ইয়াতে তোমালোকৰ টেন প্লাছ টু লেভেলৰ কুৱেশ্যন আহিব টেন প্লাছ টু লেভেল মানে ইয়াতে তোমালোকৰ ইলেভেন এণ্ড টুৱেলভ বৰ্থ লাগিব মনত রাখা ইলেভেন অ্যান্ড টুয়েলভ বোথ লাগবে বহুতে এইখিত কনফিউজ হয়ে যায় যে অনলি টুয়েলভে লাগবে কিন্তু নহয় এটা বস্তু ভালদরে মনত রাখি যদি লাগিলে টুয়েলভরে দেন ইয়াতে ডাইরেক্টলি মেনশন করে দিলে হল যে ইলেভেন নে টুয়েলভ টুয়েভ টভ স্ট্যান্ডার্ড ইয়াতে ডাইরেক্টলি মেনশন করে যে কুয়েশন উইল বি অফ ইস্যাস টুয়েলভ সাইন্স স্টেডার্ড হলে হয় টেন প্লাস টু বলে নিদিলে হয়

চ' ইয়াৰ পিছত চাৰি নম্বৰ পইণ্টত তোমালোকে চাব পাৰা ফিজিক্সৰ পৰা টুৱেণ্টি ফাইভ মাৰ্ক আহিব কেমেষ্টিৰ পৰা টুৱেণ্টি ফাইভ মাৰ্ক আহিব বায়'লজিৰ জুলজি এণ্ড বটানী দুটা পাৰ্ট মিলি টুৱেণ্টি ফাইভ মাৰ্ক আহিব ইংলিছৰ পৰা ট'টেল টুৱেণ্টি ফাইভ মাৰ্ক আহিব গোটেই মার্কিন মিলি হান্ড্রেড মার্ক হোক সোখানে আসলে নেক্সট ইয়ার পেছি পাঁচ নম্বর যিটো পইণ্ট আছে এই পয়েন্ট মানে তো বেগক ভিডিও কভারি সেই ভিডিও তোমাদের সালে বেশি ভালো গম পাব এই পইণ্টটো যদি মই ইয়াতে কে দিও তোমালে একটু বুঝি নাপাবা খেলি মেলি হৈ যাব আৰু মই আর তোমালোকৰ এক্সামৰ তোমাদের এক্সামর ধৰণৰ খেলি মেলি হওয়াটা সো দা যায় মই তোমালোকক পাঁচ নম্বর যিটো পইণ্ট আছে সেই পাসত কভার কৰিম বাকি তোমাদের নেক্সট পয়েন্ট লে আমি একবার ছয় নম্বর সো ইতে তোমাকে চাবার দি মিনিমাম কোয়ালিফাইং ক্রাইটে কাট অফ স্কোর ইন দা এনট্রেন্স এক্সামিনেশন অফ বিএসসি নার্সিং কোর্স উইল বি এছ উইল বি এছ ফলছ চ' তোমালোকৰ বি এছ চি নাৰ্ছিঙৰ কাট অফ যিটো আছে সেইটো একৰ্ডিং টু ফাৰ্ষ্ট কাউচেলিং মিনিমাম ফিফটি পাৰ্চেণ্টেজ লাগিব এছ চি এছ টি ইউ বি চি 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 চিৰ বাবে মিনিমাম ফ'ৰ্টি পাৰ্চেণ্টেজ লাগিব আনৰিজাৰ্ভ আৰু পি ডাব্লিউ বি ডিৰ যিমানখিনি ষ্টুডেণ্ট আছে ডেট মিনচ ফিজিকেলি হেণ্ডিকেপ চ' তেওঁলোকৰ বাবে ফৰ্টি ফাইভ পাৰ্চেণ্টে লাগিব চ' এইখিনিয়ে আছিল ছিক্স নম্বৰ পইণ্টটোত আই থিংক তোমালোকে এইখিনি বস্তু গম পালা নেক্সট আহিব আঠ নম্বৰ পইণ্ট চ' আঠ নম্বৰ পইণ্টটোত তোমালোকে চাব পাৰা ইয়াতে একজাম চেণ্টাৰৰ বিষয়ে দিয়া আছে তোমালোকে ইয়াতে একজাম চেণ্টাৰটো চাই লৈ গম পাই যাব একজাম চেণ্টাৰত তোমালোকে চিলেক্ট কৰিব লাগিব কেনেকৈ চিলেক কৰাটো উচিত হ'ব সেইখিনি মই তোমালোকক ডিটেইল কৈ দিম নেক্সট ভিডিঅ'টো সকলোৱে চাবা মিছ নকৰিবা আদাৰৱাইজ তোমালোকৰ বহুত বেছি ল'ৰা যাব এইখিনিতো তোমালোকক আকৌ এটা মানে গুড নিউজ দি দিওঁ হয়তো তোমালোকৰ মনত বহুখিনি ষ্টুডেণ্টে বি এছ এন আৰ চি এইবাৰ ফাৰ্ষ্ট টাইম এক্সামিনেশ্যন দিবা হয়তো বহুখিনি ষ্টুডেণ্টে ইয়াৰ আগৰবাৰ দিছিলা বাট তোমালোকে চিট ল'ব নোৱাৰিলা তেনেকুৱা ক্ষেত্ৰত মই তোমালোক সকলোৰে সুবিধা উঠে বাৰ কৈ আছোঁ যে আমাৰ ফালৰ পৰা আমি ক্ৰেছ ক'ৰ্ছ লৈ আহিছোঁ ক্ৰেছ কৰ্চটো অলৰেডি এতিয়ালৈ বহুত যিখিনি ষ্টুডেণ্টে জইন কৰিছে আৰু যিখিনি ষ্টুডেণ্টে জইন কৰিছে তেওঁলোকে ছেটিছফাই হয় এই ক্ৰেছ ক'ৰ্চটোৰ ভিতৰত ক্লাছ ইলেভেন এণ্ড টুৱেলভ বৰ্ড ফিজিক্স কেমেষ্ট্ৰী বায়লজি উইথ ইংলিছ চাৰিওটা ছাবজেক্ট ভোৰা যায় ইংলিছ এণ্ড এছামিছ বৰ্ড মিডিয়ামত এই ক্ৰেছ কৰ্চৰ ভিতৰত তোমালোকৰ লাইভ ক্লাছ থাকে ৰেকৰ্ড ক্লাছ থাকে মক টেষ্ট থাকে পি এফ ন'টছ থাকে ইয়াৰ উপৰি উইকলি ডাউটছ মান্থলি বেচিছত আমি ডাউট চল্ভিং চেচন লওঁ বা তোমালোকৰ ধৰি লওক বিভিন্ন বস্তু থাকে চ' যদিও তোমালোকে এই গ্ৰেছ কৰ্চত এতিয়ালৈ এনৰলমেণ্ট কৰা নাই অতি সোনকালে এনৰলমেণ্ট কৰি লোৱা যিখিনি ষ্টুডেণ্টে এই গ্ৰেছ কৰ্চত এনৰলমেণ্ট কৰা পৰীক্ষাও আহিল মই এইটো বস্তু গেৰাণ্টি দিব পাৰিম যে আন এশজনকৈ তোমালোকে হাণ্ড্ৰেড এণ্ড টেন পাৰ্চেণ্ট আগবাঢ়িব পাৰিবা যদিহে তোমালোকে ন আমাৰ গাইডেঞ্চ নোপোৱাকৈ নিজে এক্সাম দিয়া ধৰি লোৱা তোমালোকে ছিক্সটি মাৰ্ক পাবা আমাৰ গাইডেঞ্চ পোৱাৰ পিছত এটলিষ্ট এইট্টি ফাইভ মাৰ্ক পাবা মই এইখিনি বস্তু তোমালোকে গেৰাণ্টি দিব পাৰিম মই ভিডিঅ'ত ৰেকৰ্ড কৰি আছোঁ কাৰণ এইখিনি কনফিডেঞ্চ মোৰ আছে লাষ্ট ইয়াৰ আমি ই বুকু ওলাইছিলোঁ ছাকচেছফুলি আমাৰ বহুত বেছি অৰ্থাৎ ছাকচেছফুল হৈছিল এই বুকুখনলৰেড আমি বিভিন্ন ধৰণৰ ভিডিঅ'ৰ জৰিয়তে তোমালোকক আগতীয়াকৈ কৈ আহিছোঁ আৰু যদিও তোমালোকে এতিয়ালৈকে ক্ৰেছ কৰ্চ এনৰলমেণ্ট কৰা নাই আজি এনৰলমেণ্ট কৰা এড দা টাইম অফ এন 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 এনৰলমেণ্ট কুপ কৰি ইউজ কৰিব অ' ডাবল এফ টু ডাবল জিৰ' ইনষ্টেণ্টলি টু হাণ্ড্ৰেড ৰুপিচত ডিছকাউণ্ট পাব আৰু ইফেক্টিভ প্ৰাইচ পাব ওৱান জিৰ' ফ'ৰ্টি নাইন ৰুপিচ এই ওৱান জিৰ' ফৰ্টি নাইন ৰুপিছত বিনিময়ত তোমালোকে ইমানখিনি বস্তু পাবা যিমানখিনি বস্তু তোমালোকে এক্সপেক্ট কৰিব নোৱাৰা চ' যদিও তোমালোকে এতিয়ালৈ এনৰলমেণ্ট কৰা নাই লিংক ডিছক্ৰিশ্যন বক্সত দিয়া থাকিব আৰু স্ক্ৰীণত হৈ থকা কণ্টেক্ট নাম্বাৰটো তোমালোকে হোৱাটছএপ বা কলৰ জৰিয়তে কণ্টেক্ট কৰিব পাৰা বি এছ চি নাৰ্ছিং ৰিগাৰ্ডিং ক্ৰেছ কৰ্চৰ বিষয়ে বেলেগ জেনেৰেল বস্তুবিলাক ইয়াত নুধিলেও কথা নাই ভিডিঅ'ৰ কেমেণ্ট ছেকশ্যনত সুধিলেও কৈ দিয়া যাব কিন্তু যদিহে ক্ৰেছ কৰ্চ ৰিগাৰ্ডিং কিবা জানিব বিচাৰা দেন তোমালোকে স্ক্ৰীণত ছয় থকা কণ্টেক্ট নাম্বাৰটোত হোৱাটছএপ বা কলৰ জৰিয়তে সুধিলে আমাৰ ফালৰ পৰা কৈ দিয়া যাব আৰু যিখিনি ষ্টুডেণ্ট এনৰলমেণ্ট কৰা তোমালোক সকলোৰে সুবিধাৰ্থে লাষ্ট ইয়াৰ আমাৰ বেষ্ট চেলাৰী বিষখন ট'টেল ফ্ৰী অফ কষ্ট প্ৰভাইড কৰি দিয়া যাব কি ৱেইট কৰি আছা লিংক ইন দ ডেছক্ৰিপশ্যন বক্স এনৰল নাওঁ চ' এতিয়া আমি আহোঁ এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিষয়ে চ' নেক্সট আহিব আমাৰ ডি এলিজিবিলিটি ক্ৰাইটেৰিয়া অফ এপিয়াৰিং ইন দ্য এনট্ৰেন্স একজামিনেশ্যন এণ্ড ফৰ এডমিশ্যন ইন টু বি এছ চি নাৰ্ছিং ক'ৰ্চ আৰ এছ এছ ফলৰ চ' অৰ্থাৎ তোমালোকৰ বি এছ চি নাৰ্ছিঙৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ বিষয়ে বা এলি বি এছ চি নাৰ্ছিং এক্সামটোত এপেয়াৰ হ'বৰ বাবে তোমালোকৰ এটা কোৱিফিকেশ্যন লাগিব সেই কোৱালিফিকেশ্যন থকাৰ পিছতহে তোমালোকে চিটটো পাবা ছ' ফাৰ্ষ্ট কোৱালিফিকেশ্যন আহিব তোমালোকৰ ইণ্ডিয়ান এপ্লিকেণ্ট মাষ্ট বি চিটিজেন অফ ইণ্ডিয়া অৰ্থাৎ ইণ্ডিয়াৰ চিটিজেনশ্বিপ থাকিব লাগিব দেন তেতিয়াহে তেওঁ এপ্লাই কৰিব পাৰিব এতিয়া বহুতে হয়তো এইটোত কনফিউজ হ'ব পাৰে ভিডিঅ'টো অকণমান লং হ'ল বাট মই তোমালোকক ডিটেইলি কৈ দিওঁ জেনেৰেল কি জেনেৰেল কি হয় চিটিজেনশ্বিপ থকা মানে কি চাবা এটা বস্তু কওঁ বহুত এনেকুৱা ষ্টুডেণ্ট লগ পাবা তোমালোকে যোনে বাংলাদেশত গৈ এম বি বি এছ কৰি আছে তোমালোকে হয়তো বহুত কোনোবা ষ্টুডেণ্টে গম পাব পাৰা বহুখিনি ষ্টুডেণ্ট যদি কোনোবা ষ্টুডেণ্ট এইবিলাকৰ লগত এৱেৰনেছ নাই ছ'চিয়েল মিডিয়াৰ এক্টিভ নাই দে গম নাপাবা কিন্তু হয়তো তোমালোকৰ মাজত এজন বা দুজন ষ্টুডেণ্টে হ'লে গম পাবা যে বহুত ষ্টুডেণ্ট আমাৰ পৰা গৈ বাহিৰত বাংলাদেশত এম বি এছ কৰে পাকিস্তানত কৰে কাৰণ সেইবিলাকত খচ কষ্ট বহুত কম আহে বা খৰচ বহুত কম আহে কিন্তু তেওঁলোকে যদি বাংলাদেশত পঢ়ে দেন তাৰে চিটিজেনশ্বিপটো নাপায় কিন্তু বি এছ চি নাৰ্ছিং কৰিব লগা হ'লে ইণ্ডিয়াৰ চিটিজেনশ্বিপটো থাকিব লাগিব চ' ডেটছ দা ৰিজন তোমালোকৰ এইটো পইণ্ট ইয়াতে মেনশ্যন কৰি দিছে বিনা কাৰণত ইয়াতে একো বস্তু নিদিয়ে চ' সেইকাৰণে মইতো তোমালোকৰ কাৰণটো কৈ দিলোঁ নেক্সট আহিব কেণ্ডিডেট মাষ্ট বি পাছ এইচ ছেকেণ্ড এইটছ হায়াৰ ছেকেণ্ডেৰী টেন প্লাছ টু অৰ্থাৎ কেণ্ডিডেটে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব উইথ ছাইন্স ষ্ট্ৰীম লগতে পাৰ্চেণ্টেজ থাকিব লাগিব তাকো ভাল এটা পাৰ্চেণ্টেজ পাৰ্চেণ্টেজটো কৈ আছোঁ চাবা জেনেৰেল কেণ্ডিডেটৰ বাবে পাৰ্চেণ্টেজটো ফিজিক্স কেমেষ্ট্ৰি বায়লজি মিলি মিলি ফিজিক্স কেমেষ্ট্ৰি বায়'লজি মিলি তোমালোকৰ ফিফটি মাৰ্ক লাগিব জেনেৰেল কেটেগৰীৰ ষ্টুডেণ্টৰ বাবে ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্ক লাগিব পি ডাব্লিউ বি ডি কেটেগৰীৰ বাবে ফ'ৰ্টি পাৰ্চেণ্ট লাগিব তোমালোকৰ ফ'ৰ্টি পাৰ্চেণ্টেজ লাগিব তোমালোকৰ এছ চি এছ টি পি এছ টি হিলছৰ বাবে আৰু এই গোটেইখিনি মাৰ্ক উইদাউট গ্ৰেছ মাৰ্ক কাউণ্ট কৰা যাব ফৰ একজাম্পল কিছুমান ষ্টুডেণ্টৰ কেমেষ্ট্ৰিত গ্ৰেছ মাৰ্ক থাকে ফিজিক্সত গ্ৰেছ মাৰ্ক থাকে চ' যদি তোমালোকৰ গ্ৰেছ মাৰ্ক থাকি যায় তেন্তে তোমালোকে ইয়াতে এলিজিবল হ'ব নহ'বা বা এ পি আৰ হ'ব নোৱাৰিবা হয় এ পি আৰ হ'ব পাৰিবা কিন্তু এডমিশ্যন নোপোৱা এক্সামটো তোমালোকে বিচ হ'ব পাৰিবা কিন্তু এ পি আৰ হ'ব নোৱাৰিবা চ' এইখিনিয়ে আছিল মিনিমাম কোৱালিফিকেশ্যন যদিও তোমালোকে জেনেৰেল হয় ফিজিক্স কেমেষ্ট্ৰি বায়লজি মিলি ফিফটি পাৰ্চেণ্টেজ লাগিব যদিও তোমালোকে পি ডাব্লিউ বি ডি অৰ্থাৎ ফিজিকেল হেণ্ডিগ্ৰেড কেটেগৰীৰ ভিতৰত পঢ়া তেন্তে ফৰ্টি ফাইভ পাৰ্চেণ্টেজ লাগিব আৰু যদিও তোমালোকৰ কেটেগৰী এছ চি এছ টি পি এছ টি হিলছ বা অ' বি চি কেটেগৰী হয় তেন্তবে ফ'ৰ্টি পাৰ্চেণ্টেজ হ'লে তোমালোকে এই ক'ৰ্চটোত এই ক'ৰ্চটোত এডমিশ্যন ল'ব পাৰিবা বা এলিজিবল হয় নেক্সট আহিব কেণ্ডিডেট মাষ্ট বি মিনিমাম ছেভেণ্টিন ইয়াৰ অন থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ ইন দিছ ইয়াৰ অৰ্থাৎ দুহেজাৰ চৌব্বিছ বৰ্ষৰ একত্ৰিছ ডিচেম্বৰৰ পৰা কাউণ্ট কৰা যাব তোমালোকৰ ডেটটো আৰু মিনিমাম সোতৰ বছৰ হ'ব লাগিব চ' এইখিনিয়ে আছিল বাকী এই গুড নিউজ যিয়ে মই ক'ম বুলি কৈছিলোঁ তোমালোকৰ হয়তো বহুতে অপেক্ষা কৰি আছা যে কিবা এটা গুড নিউজ আছে বা তোমালোকক কিবা এটা ভাল খবৰ দিম চ' ভাল খবৰ এইটোৱে যে তোমালোকৰ এপ্লিকেশ্যন ফিজ দটা কেটেগৰীৰ বাবে কমি গ'ল লাষ্ট ইয়াৰ এপ্লিকেশ্যন ফিজ আছিল টু থাউজেণ্ড ৰুপিজ বাট এইবাৰ এপ্লিকেশ্যন ফীজ কমিমিমিমিমি পেলাই হ'ল ফিফটিন হাণ্ড্ৰেড ৰুপিজ চ' ইয়াৰ ফলত তোমালোকৰ কিছুমান বেনিফিট হয় ফৰ একজাম্পল কোনোবা ষ্টুডেণ্টে যদি ভাবিছিল ইয়াৰ বাবে কিছুমান বেনিফিট হয় লাইক তোমালোকক যদিও মই ক'বলৈ যাওঁ ফাৰ্ষ্ট বেনিফিট কি হয় পইচা যিহেতু কমি যায় ফৰ একজাম্পল বাৰশ টকা যিহেতু এখন এপ্লিকেশ্যন ফৰ্ম এজন ষ্টুডেণ্টে ফিল আপ কৰিব পাৰে নেক্সট ধৰি লোৱা এজন ষ্টুডেণ্টৰ আমি বাজেট দিছিলোঁ যে টু থাউজেণ্ড ৰুপিজ মিনিমাম ৰাখি থৈ দিবা তেওঁ টু থাউজেণ্ড ৰাখি থৈ দিছে তেওঁ তেতিয়া কি কৰিব পাৰিব চেইম পইচাৰে দুই হাজাৰ এখন ফৰ্মৰ পইচাৰে দুখন ফৰ্ম ফিল আপ কৰিব পাৰিব চ' এইকেইটা তোমালোকৰ বাবে গুড নিউজ হয় যিমানখিনি মিডিল ক্লাছ বেকগ্ৰাউণ্ডৰ মানুহ আছে বা যোনে মধ্যবিত্ত ফেমিলিৰ পৰা বিলং কৰা যিখিনিতো ৰিচ ফে ৰিচ ফেমিলিৰ পৰা হয় যাৰ ৱেল্থ আছে দেন তেওঁলোকতো কৈছোঁ নাই বাৰু কিন্তু যিখিনি ষ্টুডেণ্ট মিডিল ক্লাছ হয় যাৰ মা দেউতাই হাজিৰা কৰে দেন বা কষ্ট কৰি পোহপাল কৰি আছে দেন তোমালোকৰ বাবে এইটো গুড নিউজ হয় চ' এইখিনি আছিল বাকী তোমালোকৰ অনলাইন এপ্লাই কেনেকুৱা ধৰণৰ কৰিব লাগে তাৰ ওপৰত এটা ডিটেইল ভিডিঅ' অতি সোনকালে আহিব এই ন'টিছখনৰ বিষয়ে গোটেইখিনি বস্তু মই তোমালোকক ডিটেলি ক'লোঁ আৰু এটা বস্তু তোমালোকক লাষ্ট এটা ৱৰ্ণিং দি যাওঁ এই ৱাৰ্ণিংটো ভালদৰে শুনিব এট দা টাইম এপ্লিকেশ্যন কোনো ধৰণৰ ভুল নকৰিবা কিবা এটা সৰু বুলিলে কিন্তু তোমালোকৰ এবছৰ লছ কৰিব পাৰে সেইটো বস্তু মনত ৰাখিবা মই সকলোকে নিজৰ ভাইটি বা ভণ্টি বুলি ভাবি ভালদৰে গাইডেঞ্চ দিবলৈ চেষ্টা কৰোঁ বা লাষ্ট ইয়াৰ আমি বহুত ষ্টুডেণ্টক গাইডেঞ্চ দিছিলোঁ আৰু বহুত ষ্টুডেণ্ট ছাকচেছফুলী চিটো পাইছে ছ' এইবাৰো বিচাৰোঁ যাতে তোমালোকে ছীটো পোৱা যিহেতু অসমত অপৰচুনিটি আছে তোমালোকে অপৰচুনিটিটো গ্ৰেপ কৰিব ধৰ পাৰা সেইটোৱে আমি বিচাৰোঁ ছ' সেইবাবে আমি তোমালোক সকলোৰে বিদ্যাহে ক্ৰেছ কৰি চলাই আছোঁ যদি এতিয়া এনৰলমেণ্ট কৰা নাই অপেক্ষা কৰি লাভ নাই লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে কণ্টেক্ট নাম্বাৰ স্ক্ৰীণত শ্ব' হৈ আছে আজিয়ে কণ্টেক্ট কৰা আৰু তোমালোকে এনৰলমেণ্ট কৰা ছ' আজিলৈ মানে জয় আই অসম